আমেরিকার টেসলা নহয়, ভারতের রাজপথত দৌড়িল ড্রাইভারবিহীন বলেরো। চালকবিহীন বলেরোয়ে সোশ্যাল মিডিয়াত লগাইছে তীব্র আলোড়ন। এলন মাস্ককো যেন প্রত্যাহ্বান জানাইছে ভারতীয় অভিযন্তাই। ভিডিও শেয়ার করে ভারতীয় অভিযন্তাক প্রশংসা আনন্দ মহিন্দর। প্রথমতে ভিডিওটো এবার চাই লোক। এই যে মহিন্দ্রা বলেরোখন দেখিছে, চালকবিহীনভাবে এনেদরে চলি আছে বাহনখন। তদুপরি যিটো পথেৰে বাহনখন চলি আছে সেয়া কোনো পকী পথ নহয়, তথাপি কোনো অসুবিধা নোহোৱাকৈ চলি আছে বাহনখন। সন্মুখৰ পৰা কোনো বাহন আহিলেও সুন্দৰভাৱে অতিক্ৰম কৰে চালকবিহীন বলেৰোখনে। দৰাচলতে ভূপালৰ এটা ষ্টাৰ্টআপে মহিন্দ্ৰা বলেৰোক চালকবিহীন বাহনলৈ ৰূপান্তৰিত কৰিছে। অটোনমাছ ড্ৰাইভাৰ টেকন'লজিৰ সহায়ত এই কাম ৰূপায়ণ কৰিছে। ষ্টাৰ্টআপ ছয়াট ৰবটছৰ ফাউণ্ডাৰ তথা CEO সঞ্জীৱ শৰ্মা। নিজৰ এক্স একাউণ্টত সঞ্জীৱ শৰ্মাই এটা ভিডিঅ' পোষ্ট কৰিছে। তাৰ পাছতে মহিন্দ্ৰা গ্ৰুপৰ অধ্যক্ষ আনন্দ মহিন্দ্ৰাই এটা ভিডিঅ' শ্বেয়াৰ কৰি অভিযন্তাজনক প্ৰশংসাৰে উপচাই পেলায়। আনন্দ মহিন্দ্ৰাই লিখিছে, ভাৰতত টেক ইনোভেশ্যন বৃদ্ধি পোৱাৰ এয়াই প্ৰমাণ। এজন অভিযন্তা আছে যিয়ে অন্য এটা ডেলিভাৰী এপ নিৰ্মাণ কৰা নাই, বৰঞ্চ সঞ্জীৱ শৰ্মাই লেভেল 5 অট'নমিক লক্ষ্য কৰি জটিল গণিত ব্যৱহাৰ কৰিছে। তেওঁ লগতে লিখিছে যে তেওঁৰ গাড়ী বাছনিৰ বিষয়ে নিশ্চিতভাৱে বিতৰ্ক নহ'ব। ভাৰতৰ অফ ৰোডত চলা চালকবিহীন বলেৰোৰ এই ভিডিঅ' এতিয়া দেশজুৰি তীব্ৰ ভাইৰেল হৈ পৰিছে। নিউজ ডেস্ক রিপোর্ট, অসম লাইভ 24।